ইচ্ছা ক্ষেত্রভাৱে ফুটিত লকডাউন দিবলৈ নাযায়, কিন্তু আজি লকডাউন দিবলগীয়া পরিবেশৰ এটা আমি পাইছোহি। এই পরিবেশটো আমাক প্রকৃতিয়ে কৰিছে, কিন্তু কথাটো হৈছে আজি মই দৰমহাটো পাই আছো বা বেলেগ এজনে দৰমহাটো পাই আছে, আমি হয়তো 100 দিন 200 দিন লকডাউন দিলেও দৰমহাটো পাই থাকিম। কিন্তু মোৰ এটা চিন্তা কৰিছো, এটা মানসিকতা লাগে যে দুদিন লকডাউন দিলে এজন মানুহে হয়তো ভাত খাবলৈ নোপোৱা হ'ব, তেওঁ ৰাতি ভাত সাজৰ যোগাৰ কৰিব নোৱাৰা হ'ব। গতিকে মোৰ এক্টিভিটি বা মোৰ কাৰ্যকলাপৰ কাৰণে লকডাউনটো যদি 10 দিনৰ পৰা 20 দিন, 20 দিনৰ পৰা 30 দিনকৈ বৃদ্ধি পায়, সেই মানুহজনৰ গতিটো কি হ'ব? এইখিনি কথা চিন্তা কৰিব পৰা মানসিকতা অন্ততঃ আমাৰ সকলোৰে লাগে। আৰু এটা কথা চৰকাৰে বাৰে প্ৰতি কৈছে যে এসপ্তাহৰ কাৰণে গ্ৰচাৰী চ্ৰচাৰী সকলো বন্ধ থাকিব। আৰু এখন মই ঘৰত কৈছোঁ, সাধাৰণতে এখন মানুহৰ ঘৰত এসপ্তাহ 5 দিনৰ যোগাৰ এটা প্ৰত্যেক মানুহৰ ঘৰতে সাধাৰণতে থাকে। গতিকে মই কোৱা নাই যে মানুহবিলাক আজি ওলাই আহিব নালাগিব, কিন্তু মোৰ ক'বলৈ কথাটো হৈছে ওলাই আহিছে, হয়তো 50% কম মানুহ ওলাই অহাহেঁতেনো আজি কামখিনি হ'লহেঁতেন। তাৰে মানুহ ওলাই আহিছে কিছু সংখ্যক, মই সকলো বুলি নকওঁ, 30-40% আজি যিখিনি মানুহ গুৱাহাটীত গেডাৰ হৈছে তাৰে যে 30-40% মানুহ যে অপ্ৰয়োজনীয়ভাৱে ওলাই আহিছে, এই কথাটো কিন্তু একদম খাটাং। আৰু মানুহখিনিয়ে অন্ততঃ মই সকলোকে আগতেও বহুবাৰ আপোনাৰ টক শ্ব'তে এপিল কৰিছোঁ, পেপাৰত লিখিছোঁ, সকলোতে কৈছোঁ যে আপোনালোকে অন্ততঃ নিজৰ কথাটো চিন্তা নকৰিব। যিসকল মানুহক একদম লকডাউনে তেওঁলোকৰ ৰাতিৰ ভাত সাজৰ যোগাৰ কৰাটো হাহাকাৰ কৰি দিয়ে, আপুনি তেখেতৰ কথা ভাবক। আপোনাৰ কাৰ্যকলাপৰ ফলত যাতে সেই মানুহজনৰ হাহাকাৰ কৰিবলগীয়া অৱস্থা নহয়, গতিকে আপুনি যদি পাৰিছে যে আপুনি ওলাই নগ'লেও এসপ্তাহৰ খাদ্য সামগ্ৰী আপুনি ঘৰখনত যোগাৰ কৰিব পাৰিব বা আপুনি খাব পাৰিব, গতিকে মই আপোনালোকক আজিয়ে শ্ব'ৰ জৰিয়তে আগতেও কৈছোঁ, বিনম্ৰ অনুৰোধ জনাইছোঁ যে অন্ততঃ যদি পাৰে ওলাই নাযাব। আৰু আজিৰ নিচিনা এটা পৰিৱেশৰ অন্ততঃ সৃষ্টি উৰুকা সদৃশ এটা পৰিৱেশৰ সৃষ্টি স্বাভাৱিকতে খুব গুৰুত্বপূৰ্ণ কথা আপুনি কৈছে। মই হীৰকৰ ওচৰলৈ যাম প্ৰথমতে, সতীৰ্থ সাংবাদিক হীৰক যদি মালাকাৰ সংযুক্ত হৈছে। হীৰক, আমি সম্ভৱতঃ আৰু কিছু সময়ৰ পিছতে আপোনাৰ জৰিয়তে আমি আৰক্ষী আয়ুক্তক পাম অনুষ্ঠানত, কিন্তু প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, এইবাৰ ফাৰ্মাচীৰ বাহিৰে গেলামালৰ দোকানো আচলতে খোলাৰ কোনো ধৰণৰ তেনেকুৱা ব্যৱস্থা নাই, গেলামালৰ দোকান পৰ্যন্ত বন্ধ ৰখাৰ সিদ্ধান্ত লোৱা হৈছে। তাত আৰু এই কাৰ্ফিউৰ কথাখিনিৰ লগতে সামগ্ৰিক বিষয়টো, লকডাউনৰ যিখিনি নীতি নিয়ম, সেইখিনি আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ প্ৰথমতে। হয় গীতাশ্ৰী, যিহেতু গেলামাল দোকানো বন্ধ কৰি দিয়া আছে আৰু যি মই ক'ব বিচাৰিম যে দেওবাৰ বা যি লকডাউন হ'ব, দেওবাৰ নিশা বা লকডাউন, সেই সময়ছোৱাত অত্যাৱশ্যক কিছু সময় কিছু সেৱাহে যিহেতু মুকলি কৰা হৈছে। মই ক'ব বিচাৰিম যে যিসকলে শাক পাচলি বা অন্যান্য যিসমূহ দোকান খোলে লকডাউনৰ সময়ছোৱাত, তেন্তে বিহিত অৱস্থা গ্ৰহণ কৰিব আৰক্ষীয়ে, তেওঁলোকৰ লাইচেঞ্চ বাতিল কৰাৰ লগতে হয়তো তেওঁ গ্ৰেপ্তাৰ হ'ব পাৰে। আৰু লগতে যিসকল বাহিৰলৈ ওলাব বা অত্যাৱশ্যক সামগ্ৰী বা যিসকল প্ৰয়োজনত ঘৰৰ পৰা বাহিৰৰ পৰা ওলাব, তেওঁলোকে মাস্ক পিন্ধাটো অতি বাধ্যতামূলক। আৰু মাস্ক নিপিন্ধিলে তেওঁলোকে হয়তো পূৰ্বতে 500 টকা জৰিমনা ভৰিছিল, কিন্তু এতিয়া সেই 500 টকাতকৈ অধিক বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। আৰু যিহেতু এই 14 দিন লকডাউন দিয়া হৈছে আৰু 14 দিনৰ পিছত পুনৰ স্বাস্থ্য বিভাগে আৰু আৰক্ষীৰ লগত আৰু প্ৰশাসনে সমগ্ৰ বিষয়টো পৰ্যালোচনা কৰিব, আচলতে কি হৈছে, কিমান সংক্ৰমণ হৈছে বা নাই হোৱা, এনে বিষয়টো পৰ্যালোচনা কৰিব, তাৰপিছতে পুনৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। আৰু মই চাব যে যোৱা 15 তাৰিখৰ পৰা আজি তাৰিখলৈকে যদি চাব যায়, গুৱাহাটীত 762 জন এনেধৰণৰ ৰোগী পোৱা গৈছে, যিসকল ৰোগীৰ কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই। তাৰ প্ৰতি লক্ষ্য ৰাখি স্বাস্থ্য বিভাগ অৰ্থাৎ ৰাজ্য চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু গণসংক্ৰমণ যি হৈছে সেই গণসংক্ৰমণ ৰোধ কৰাৰ বাবে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। অকল কেৱল ফাৰ্মাচী খোলা থাকিব, আৰু যদি 7 দিন চাব যায়, প্ৰথম লকডাউনৰ 7 দিনৰ গ্ৰচাৰী দোকান বা অন্যান্য অফিচ কাছাৰী কোনো ধৰণৰ খোলা নহ'ব, যিহেতু এই বিষয়ে এতিয়া সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু যিহেতু আজিৰ পৰা যিহেতু কালিৰ পৰা সন্ধ্যাহান যিহেতু মুখ্য সচিবৰ যিখন নিৰ্দেশনা মোৰ পত্ৰ, সেই পত্ৰ উল্লেখ আছে, কিন্তু আজি 7 বজাৰ পৰা যিহেতু এই সান্ধ্য আইন জাৰি কৰা হৈছে, সান্ধ্য আইনৰ অনুসৰি 7 বজাৰ পৰাই দেখিব পৰা গ'ল যে গুৱাহাটী মহানগৰীত মানুহৰ সমাগম দেখিব পৰা গৈছিল। কিন্তু তাৰ পূৰ্বে যদি চাব যায়, তাৰ সময়ছোৱাত কিন্তু এক বজাৰ সদৃশ এক পৰিৱেশৰ সৃষ্টি হৈছিলে, কিয়নো যদি চাব যায় উৰুকা সদৃশ এক পৰিৱেশৰ সৃষ্টি হৈছিলে, কিয়নো সকলোৱে ওলাই আহিছিলে বজাৰ সমাৰ কৰিবলৈ। কিন্তু মই ক'ব বিচাৰিম যে যিসমূহ টাউন কমিটি আছে, সেই টাউন কমিটিৰ লকডাউন যিহেতু ঘোষণা কৰা হৈছে শনিবাৰ দেওবাৰ লকডাউন থাকিব, কিন্তু গুৱাহাটী মহানগৰীত শনিবাৰ দেওবাৰ কোনো ধৰণৰ লকডাউন নাই, কাৰণ কালি আৰু পৰহি অৰ্থাৎ মানুহে বজাৰ সমাৰ কৰিব পাৰিব, পৰহিৰ পৰাহে নিশা ৰাজু বৰুৱাৰ ওচৰলৈ যাম, আমাৰ জ্যেষ্ঠ সাংবাদিক। ৰাজু বৰুৱা এখন তেনেকুৱা এখন ঘৰত আছে, আচলতে এখন ঘৰে কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব, এখন ঘৰত কি কি হয়তো বস্তু নাটনি হ'ব পাৰে এসপ্তাহত, বা তেওঁলোকে কি কি চিন্তা কৰিবলগীয়া হৈছে, এইখিনি কথা মই ৰাজুৰ পৰা জানিবলৈ নিশ্চয় যত্ন কৰিম। ৰাজু,
আটাইতকৈ ডাঙৰ কথাটো হৈছে যে এই যে লকডাউন ঘোষণা কৰা হল প্ৰায় একমান বছৰ আসলতে ঘোষণা কৰা হৈছিল স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল আৰু মাজৰ এইখিনি সময়ছোৱাত হুৰা হুৰে দাম বাঢ়িছে বজাৰলৈ এফালে যদি উৰুকা সদৃশ পৰিৱেশ তাতে কিন্তু একাংশ যথেষ্ট মুনাফা লৈছে তেনেকুৱা একাংশ অসাধু ব্যৱসায়ীয়ে ক'ৰবাত যদি 30 টকাত কিবা এবিধ শাক পাচলি বিক্ৰী কৰি থকা গৈছিল সেয়া লগালগ গৈ 60 টকা হৈছে গৈ 70 টকা হৈছে গৈ গীতাশ্রী সঁচাকৈয়ে আপুনি যিটো কথা ইতিমধ্যে উল্লেখ কৰিছে যে যুদ্ধ সদৃশ বৰ্তমান এক পৰিৱেশ বিৰাজ কৰা আমি দেখা পাইছিলোঁ যেতিয়া আমি ওলাই আহিছিলোঁ তেতিয়া সেই পৰিৱেশ আমি তাত আমি দেখা পাইছিলোঁ যেতিয়া মই ঘোঁৰামৰাত থাকোঁ ঘোঁৰামৰাৰ পৰা মই যেতিয়া গণেশগুৰিলৈকে